নমস্কাৰ আসাম কম্পিটিটিভ এক্সাম চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ নাম কুশল শইকীয়া আৰু এই ভিডিঅ'টোত মই আপোনালোকৰ লগত ডিছকাছ কৰিম ইণ্ডিয়ান পলিটিৰ কেইটামান ইম্পৰ্টেণ্ট কুৱেশ্যনৰ ওপৰত আসাম পুলিচৰ এছআই এক্সামৰ কাৰণে ডেট যিহেতু ঘোষণা কৰিলে গতিকে আমি আসাম পুলিচৰ এছআই এক্সামৰ যিটো সিৰিজ আলোচনা কৰি আছিলোঁ সেই সিৰিজটো আকৌ কণ্টিনিউ কৰিবলৈ লৈছোঁ ইণ্ডিয়ান পলিটিৰ ওপৰত এইটো 7 নম্বৰটো ভিডিঅ' হ'ব ইয়াৰ আগৰ পাৰ্টসমূহ যদি চোৱা নাই তেতিয়াহ'লে ভিডিঅ'সমূহ চাই ল'ব কাৰণ আমি ইণ্ডিয়ান পলিটিৰ সিলেক্টেড কুৱেশ্যনসমূহ ডিছকাছ কৰি আহিছোঁ তাৰ লগতে আপোনালোকে যদি এতিয়ালৈকে আমাৰ ছ'চিয়েল প্লেটফৰ্মবিলাকত জইন হোৱা নাই জইন হ'ব পাৰিব বিশেষকৈ টেলিগ্ৰাম যদি আপুনি ইউজ কৰে তেতিয়াহ'লে টেলিগ্ৰামত জইন হ'ব টেলিগ্ৰামত মই ভিডিঅ'বিলাকৰ লিংকবিলাক আৰু যদি ইম্পৰ্টেণ্ট কিবা PDF পাওঁ তাত শ্বেয়াৰ কৰি থাকোঁ বিভিন্ন কম্পিটিটিভ এক্সামৰ ৰিলেটেড বুকসমূহ তাত দিয়া আছে আপোনালোকে টেলিগ্ৰাম চেনেলটোত জইন কৰি ফাইলত গৈ সেই কিতাপখিনি ডাউনলোড কৰিব পাৰিব আহক আমি কুৱেশ্যনখিনি ডিছকাছ কৰোঁ কুৱেশ্যন নম্বৰ 1 ফাৰ্ষ্ট কুৱেশ্যনটো চাওঁ দ্য কনষ্টিটুৱেণ্ট এছেম্বলি হুইচ ফ্ৰেমড দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন ৱাজ ছেট আপ আণ্ডাৰ কনষ্টিটিউৱেণ্ট এছেম্বলিয়ে আমাৰ যিখন কনষ্টিটিউশ্যন আছে বা ভাৰতৰ যিখন সংবিধান আছে সেইখন বনাইছিলে এই বিষয়ে আপোনালোকে জানেই আগতে আমি ডিছকাছ কৰি আহিছোঁ সেই কনষ্টিটিউৱেণ্ট এছেম্বলিখন কাৰ আণ্ডাৰত আছিলে ইয়াৰ যিখিনি অপশ্যন দিয়া আছে মই অপশ্যনখিনি পঢ়ি দিয়া নাই ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব অপশ্যন নম্বৰ A দ্য কেবিনেট মিছন প্লেন মনত ৰাখিব কনষ্টিটিউৱেণ্ট এছেম্বলিখন কাৰ আণ্ডাৰত আছিলে কেবিনেট মিছন প্লেনৰ আণ্ডাৰত ঠিক আছে আমি যদি ইয়াৰ ওপৰত অকণমান চাওঁ দ্য কনষ্টিটিউৱেণ্ট এছেম্বলি অফ ইণ্ডিয়া ৱাজ ইলেক্টেড টু ৰাইট দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া অৰ্থাৎ আমাৰ যিখন সংবিধান আছে সেইখন লিখিবৰ কাৰণে এই যিখন এছেম্বলি কনষ্টিটিউৱেণ্ট এছেম্বলিখন বনোৱা হৈছিলে আৰু কাৰ আণ্ডাৰত আছে এইটো বহুত কমন কুৱেশ্যন বহুতবাৰ আহিছে মনত ৰাখিব কেবিনেট মিছন প্লেনৰ আণ্ডাৰত আছিলে ঠিক আছে কেতিয়াবা এইটো সোধে যে কনষ্টিটিউৱেণ্ট এছেম্বলিখন কোনে ফাৰ্ষ্ট টাইমৰ কাৰণে প্ৰপ'জ কৰিছিলে যে এনেকুৱা এখন কনষ্টিটিউৱেণ্ট এছেম্বলি লাগে আমাক ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব M.N. ৰয় এই বিষয়ে আমি আগৰ ভিডিঅ'সমূহত ডিছকাছ কৰি আহিছোঁ মনত ৰাখিব M.N. ৰয়ে কনষ্টিটিউৱেণ্ট এছেম্বলিখনৰ কাৰণে প্ৰপ'জ কৰিছিলে অৰ্থাৎ তেওঁ ছাজেষ্ট কৰিছিলে যে আমাক এনেকৈ কনষ্টিটিউৱেণ্ট এছেম্বলি এখন লাগিব আৰু যিখনৰ জৰিয়তে কনষ্টিটিউশ্যন অফ ইণ্ডিয়াখন লিখা হ'ব গোটেইখিনি আলোচনা কৰি ঠিক আছে নেক্সট 2 নম্বৰ কুৱেশ্যনটো চাওঁ হুৱেন ৱাজ দ্য ফাৰ্ষ্ট ছেছন অফ দ্য কনষ্টিটিউৱেণ্ট এছেম্বলি হেল্ড এই বিষয়ে আমি ডিছকাছ কৰিছিলোঁ তথাপিও আপোনালোকৰ ৰিভিজন হওক বুলি অকণমান ডিছকাছ কৰি যাওঁ হুৱেন ৱাজ দ্য ফাৰ্ষ্ট ছেছন অফ দ্য কনষ্টিটিউৱেণ্ট এছেম্বলি হেল্ড কনষ্টিটিউৱেণ্ট এছেম্বলিৰ ফাৰ্ষ্ট যিটো ছেছন আছে সেইটো কেতিয়া অনুষ্ঠিত হৈছিল যিখিনি অপশ্যন আছে তাৰ ভিতৰত কাৰেক্টটো হ'ব অপশ্যন নম্বৰ C 9 ডিচেম্বৰ 1946 মনত ৰাখিব 9 ডিচেম্বৰ 1946ত কনষ্টিটিউৱেণ্ট এছেম্বলিৰ ফাৰ্ষ্ট যিটো ছেছন আছে সেইটো অনুষ্ঠিত হৈছিল আৰু ক'ত হৈছিল বুলিও কেতিয়াবা সুধিব পাৰে নিউ দিল্লী ঠিক আছে নেক্সট 3 নম্বৰ কুৱেশ্যনটো চাওঁ হু ৱাজ ইলেক্টেড এজ দ্য পাৰ্মানেণ্ট প্ৰেচিডেণ্ট অফ দ্য কনষ্টিটিউৱেণ্ট এছেম্বলি যিখন কনষ্টিটিউৱেণ্ট এছেম্বলি আছিলে তাৰ পাৰ্মানেণ্ট প্ৰেচিডেণ্ট কোন আছিলে একেবাৰে ইজি হয় অপশ্যন নম্বৰ B টো কাৰেক্ট হ'ব ৰাজেন্দ্ৰ প্ৰসাদ আৰু তেওঁৱে পিছত গৈ পেলাই ভাৰতৰ প্ৰথমজন ৰাষ্ট্ৰপতি হয় ঠিক আছে ৰাজেন্দ্ৰ প্ৰসাদ পাৰ্মানেণ্ট চেয়াৰমেন অফ কনষ্টিটিউৱেণ্ট এছেম্বলি মনত ৰাখিব পাৰ্মানেণ্ট চেয়াৰমেন নেক্সট আৰু এটা কুৱেশ্যন মই আপোনালোকক সুধি যাওঁ এই বিষয়ে আমি ডিছকাছ কৰি গৈছিলোঁ আগতে এই কুৱেশ্যনটো মই আপোনালোকৰ কাৰণে ৰাখিলোঁ তলত কমেণ্ট কৰিব কুৱেশ্যন নম্বৰ 4 হু ৱাজ দ্য চেয়াৰমেন অফ দ্য ড্ৰাফটিং কমিটি অফ দ্য কনষ্টিটিউৱেণ্ট এছেম্বলি এই যিখন কনষ্টিটিউৱেণ্ট এছেম্বলি আছিলে তাৰ ড্ৰাফটিং কমিটিৰ চেয়াৰমেন কোন আছিলে বহুত বাৰ সুধিছে এই কুৱেশ্যনটো চ' আপোনালোকে তলত কমেণ্ট কৰিব ইয়াৰ কাৰেক্ট এনচাৰটো কি হ'ব ঠিক আছে নেক্সট 5 নম্বৰ কুৱেশ্যনটো চাওঁ হুইচ ওৱান অফ দ্য ফলোয়িং ইজ এ হিউমেন ৰাইট এজ ৱেল এজ এ ফাণ্ডামেণ্টেল ৰাইট আণ্ডাৰ দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া ভাৰতৰ সংবিধানত উল্লেখ থকা তলৰ কোনটো এটা ফাণ্ডামেণ্টেল ৰাইটো হয় আৰু লগতে কি হয় হিউমেন ৰাইটো হয় অৰ্থাৎ মানৱ অধিকাৰো হয় আৰু মৌলিক অধিকাৰো হয় ইয়াৰ যিখিনি অপশ্যন দি আছে তাৰ ভিতৰত কাৰেক্টটো হ'ব অপশ্যন নম্বৰ C ৰাইট টু এডুকেশ্যন অৰ্থাৎ শিক্ষাৰ যিটো অধিকাৰ আছে সেইটো অধিকাৰ আমাৰ এটা হ'ব মানৱ অধিকাৰ আৰু এটা লগতে কি পৰিব মৌলিক অধিকাৰ মনত ৰাখিব আমাৰ যিটো শিক্ষাৰ অধিকাৰ আছে এই দুইটাই ইনক্লুড হৈ আছে ফাণ্ডামেণ্টেল ৰাইট আৰু লগতে হিউমেন ৰাইটো ঠিক আছে আমি যদি ফাণ্ডামেণ্টেল ৰাইটৰ ওপৰত অকণমান চাওঁ তেতিয়াহ'লে বৰ্তমান 6টা ফাণ্ডামেণ্টেল ৰাইট আছে সেইকেইটা হৈছে ৰাইট টু ইকুৱেলিটি ৰাইট টু ফ্ৰীডম ৰাইট এগেইনষ্ট এক্সপ্লইটেশ্যন অৰ্থাৎ যিবিলাক ফ'ৰ্চফুলি কৰা হয় ধৰক চাইল্ড মেৰেজ হ'ব পাৰে বা চাইল্ড লেবাৰ বা চাইল্ড ট্ৰেফিকিং বা ছেক্সুৱেল হেৰাছমেণ্ট এইবিলাকৰ এগেইনষ্টত মান মতাটো হৈছে আমাৰ ফাণ্ডামেণ্টেল ৰাইট মনত ৰাখিব নেক্সট ৰাইট টু ফ্ৰীডম অফ ৰিলিজনটো আমাৰ এটা ফ্ৰীডম আছে আমি যিকোনো ৰিলিজন ল'ব পাৰোঁ নিজে চুজ কৰি পেলাই কালচাৰেল এণ্ড এডুকেশ্যনেল ৰাইটছ এণ্ড লাষ্টটো হৈছে ৰাইট টু কনষ্টিটিউশ্যনেল ৰিমেডিজ এই যিটো আছে লাষ্ট যিটো আছে ৰাইট টু কনষ্টিটিউশ্যনেল ৰিমেডিজ এইটোৰ বিষয়ে B.R. আম্বেদকাৰে কি কৈছিলে যে এইটোৱেই হৈছে এই ৰাইট যিটো আছে এইটোৱেই হৈছে হাৰ্ট এণ্ড সোল অফ দ্য কনষ্টিটিউশ্যন এইটোৰ বিষয়ে আম্বেদকাৰে কৈছিলে যে হাৰ্ট এণ্ড সোল অফ দ্য কনষ্টিটিউশ্যন এইটো বহুত বাৰ সুধিছে কিন্তু
ঠিক আছে আৰু এটা আছিলে 7th ফান্ডামেন্টাল ৰাইটছ আছিলে প্ৰথমতে কিন্তু এটুক পিছত শুধৰণি কৰা হ'ল ৰাইট টু প্ৰপাৰ্টি আছিলে যেটুক পিছত অতৰাই দিয়া হ'ল 44th এমেন্ডমেন্টৰ জৰিয়তে এটো সংশোধন কৰা হৈছিল ঠিক আছে নেক্সট কোৱেশ্চনটো চাও কোৱেশ্চন নম্বৰ 6 the question asked orally after the question hour in the house is called আমাৰ লোকসভা আৰু ৰাজ্যসভাত কোৱেশ্চন আৱাৰ বুলি এটা পিৰিয়ড থাকে বা এটা সেশন থাকে য'ত কোৱেশ্চন সমূহ উত্থাপন কৰা হয় সেই কোৱেশ্চন আৱাৰটো শেষ হোৱাৰ পিছত যিখিনি কোৱেশ্চন সোধা হয় অৰেলি সেইখিনি কি বুলি জনা যায় এই কোৱেশ্চনটো ইম্পৰ্টেন্ট হয় ইয়াৰ কাৰেক্ট আনসাৰটো অপচন নম্বৰ এ সাপ্লিমেন্টাৰী কোৱেশ্চন যেহেতু এখিনি অৰেলি সোধা হয় কোৱেশ্চনখিনি অৰেলি সোধা হয় অৰ্থাৎ মৌখিকভাৱে সোধা হয় মনত ৰাখিবলৈ ইজি হ'ব সাপ্লিমেন্টাৰী কোৱেশ্চন ঠিক আছে এখিনি জেনাৰেলি কোৱেশ্চন আৱাৰ পিছত সোধা হয় নেক্সট 7 নম্বৰ কোৱেশ্চনটো চাও which of the following is not a means for becoming an Indian citizen এজন ভাৰতৰ নাগৰিক হ'বৰ কাৰণে ইয়াত যিখিনি অপচন দি আছে তাৰ ভিতৰত কোনটো নপৰে নট বুলি সুধিছে আৰু যদি নট বুলি সুধে অলপ কেয়াৰফুলি অপচনখিনি পঢ়িব যিখিনি অপচন দি আছে তাৰ ভিতৰত কাৰেক্ট হ'ব অপচন নম্বৰ এ citizenship by acquiring property আমাৰ ভাৰতবৰ্ষত আপুনি বেলেগ দেশৰ পৰা আহি পেলাই প্ৰপাৰ্টি গুটালে বা ধন সম্পত্তি গুটালে ইয়াত নাগৰিকত্ব নেপাব কেনেকৈ নাগৰিকত্ব পাব পাৰে সেই বিষয়ে আমি চাওঁ প্ৰথম যেটো আছে citizenship at the commencement of the constitution of India অৰ্থাৎ ভাৰতৰ সংবিধান বনোৱাৰ দিনাৰ পৰা যোন ভাৰতবৰ্ষত আছিলে সেই সকলক ভাৰতৰ নাগৰিক বুলি ধৰা হ'ব অৰ্থাৎ হেতু সময়ত ভাৰতত থকা মানুহ যিসকলে ভাৰতৰ নাগৰিকত্ব ল'বলৈ ইচ্ছা প্ৰকাশ কৰে সেই সকলক নাগৰিকত্ব প্ৰদান কৰা হ'ব আৰু কেতিয়া ভাৰতত যিখন সংবিধান আছে সেইখন এডপ্ট কৰা হৈছিল কনস্টিটিউয়েন্ট এছেম্বলিয়ে কেতিয়া এডপ্ট কৰিছিলে নৱেম্বৰ 26 1949 মনত ৰাখিব 26 নৱেম্বৰ 1949 ত আমাৰ যিখন সংবিধান আছে সেইখন এডপ্ট কৰা হৈছিলে কোনে এডপ্ট কৰিছিলে কনস্টিটিউয়েন্ট এছেম্বলিয়ে সেই কাৰণে এই তাৰিখটোক কনস্টিটিউশন ডে বুলিও জনা যায় কনস্টিটিউশন ডে কেতিয়া বুলি সুধিব পাৰে কেতিয়াবা নৱেম্বৰ 26 যিটো তাৰিখত ভাৰতৰ সংবিধানখন গৃহীত হৈছিলে তাৰ উপৰিও এই কেইটা আছে যিকেইটাৰ জৰিয়তে আপুনি ভাৰতত নাগৰিকত্ব ল'ব পাৰে হয়তো ভিডিঅটো চাই থকা সকলো ভাৰতৰ নাগৰিকেই হয় তথাপিও এইখিনি জনা কথা আমি জেনেৰেলি সিটিজেনশিপ বাই বাৰ্থ পাইছো আমাৰ দেউতা মা ভাৰতৰ নাগৰিক হোৱাৰ কাৰণে আমি অটোমেটিক নাগৰিকত্ব পাইছো নেক্সট 8 নম্বৰ কোৱেশ্চনটো চাও ইন এন ইমাৰ্জেন্সি দা ফান্ডামেন্টাল ৰাইটস অফ সিটিজেন্স যিখিনি অপচন দি আছে ইমাৰ্জেন্সি সময়ত জেনেৰেলি ফান্ডামেন্টাল ৰাইটছখিনি আমাৰ নাথাকে আৰু ইমাৰ্জেন্সি টাইমত গুটেই যিখিনি এডমিনিষ্ট্ৰেটিভ সেকশন আছে গুটেই যিখিনি এডমিনিষ্ট্ৰেটিভ দায়িত্ব আছে সেইখিনি কোলে গুছি যায় প্ৰেসিডেন্টৰ হাতলৈ গুছি যায় আৰু সেই সময়ত আমাৰ যিখিনি ফান্ডামেন্টাল ৰাইটছ আছিল আমি অলপ আগত ডিসকাস কৰি আহিছিলো ফান্ডামেন্টাল ৰাইটছ আমাৰ কি আছিল সেই সমূহ কিন্তু নাথাকে ইয়াত যিখিনি অপচন আছে তাৰ ভিতৰত কাৰেক্ট হ'ব অপচন নম্বৰ বি মে বি সাসপেন্ডেড এটো দিবও পাৰে ফান্ডামেন্টাল ৰাইটছ হিচাপে আৰু হেতু উঠাই ল'ব পাৰে সাসপেন্ডও কৰিব পাৰে মনত ৰাখিব জেনেৰেলি ফান্ডামেন্টাল ৰাইটছখিনি আমাৰ নাথাকে ইমাৰ্জেন্সি টাইমত ঠিক আছে নেক্সট 9 নম্বৰ কোৱেশ্চনটো চাও দ্য ফান্ডামেন্টাল ৰাইটছ আৰ গ্ৰান্টেড টু দ্য ইণ্ডিয়ান সিটিজেন্স যিখিনি অপচন আছে টু এষ্টাব্লিছ এ ডমেষ্টিক গভৰ্ণমেণ্ট টু এনচিউৰ এন ইণ্ডিপেণ্ডেণ্ট জুডিচিয়াৰী নেক্সট দি আছে টু এষ্টাব্লিছ এ সেকুলাৰ সোশিয়েলিষ্ট পলিটি এণ্ড লাষ্ট অপচনটো দি আছে টু প্ৰটেক্ট ইণ্ডিভিজুৱেল লিবাৰ্টি স্বতন্ত্ৰ স্বাধীনতাখিনি ৰক্ষা কৰিবৰ কাৰণেহে আচলতে আমাক ফান্ডামেন্টাল ৰাইটছখিনি আমাক দিয়া হৈছে ঠিক আছে সো ইয়াৰ কাৰেক্ট আনসাৰটো অটোমেটিক ওলাই আছে অপচন নম্বৰ ডি টু কাৰেক্ট হ'ব টু প্ৰটেক্ট ইণ্ডিভিজুৱেল লিবাৰ্টি এইখিনি হ'বই নোৱাৰে এইখিনি নহ'ব ইয়াৰ কাৰেক্ট আনসাৰ দ্য ফান্ডামেন্টাল ৰাইটছ আৰ গ্ৰান্টেড টু দ্য ইণ্ডিয়ান সিটিজেন্স টু প্ৰটেক্ট ইণ্ডিভিজুৱেল লিবাৰ্টি অপচন নম্বৰ ডি টু কাৰেক্ট হ'ব আমাৰ যিখিনি স্বতন্ত্ৰ স্বাধীনতা আছে সেইখিনি ৰক্ষাৰ কাৰণেহে আমাক ফান্ডামেন্টাল ৰাইটছখিনি দিয়া হৈছে নেক্সট 10 নম্বৰ কোৱেশ্চনটো চাওঁ দ্য ফান্ডামেন্টাল ডিউটিজ আৰ ডিউটি মানে হৈছে আমাৰ যিখিনি মৌলিক কৰ্তব্য আছে সেইখিনি কি হয় অপচনখিনি মই পঢ়িব লাগিব কাৰণ এইখিনি কোৱেশ্চন অপচনখিনি নপঢ়িলে আপুনি কোৱেশ্চনটো বুজি নাপাব দ্য ফান্ডামেন্টাল ডিউটিজ আৰ অপচন এটো দি আছে এ পাৰ্ট অফ দ্য অৰিজিনেল কনষ্টিটিউশ্যন বি টু দি আছে এডেড বাই দ্য 44th এমেণ্ডমেণ্ট নেক্সট অপচন নম্বৰ চি টু দি আছে এডেড বাই দ্য 42nd এমেণ্ডমেণ্ট অৰ্থাৎ 42তম সংশোধনী মতে দিছিলে নেকি এইখিনি নেক্সট দি আছে অপচন নম্বৰ ডি টু এনেক্টেড বাই দ্য পাৰ্লিয়ামেণ্ট বাই ল ইয়াৰ যিখিনি অপচন আছে ইয়াৰ কাৰেক্ট এনসাৰটো অপচন নম্বৰ সি মনত ৰাখিব বহুত ইম্পৰ্টেন্ট হয় ফান্ডামেন্টাল ডিউটিজ আৰ এডেড বাই দ্য 42nd এমেণ্ডমেণ্ট অৰ্থাৎ 42তম সংশোধনী মতে আমাৰ যিখিনি ফান্ডামেন্টাল ডিউটিজ আছে আমাৰ যিখিনি মৌলিক কৰ্তব্য আছে সেইখিনি এড কৰা হৈছিল আমাৰ কনষ্টিটিউশ্যন অফ ইণ্ডিয়াত সেইখিনি এড কৰা হৈছিল কিমান নম্বৰ সংশোধন অনুসৰি 42nd এমেণ্ডমেণ্ট বহুত বাৰ এটো কোৱেশ্চন আহিছে 42তম সংশোধনী অনুসৰি ইয়াৰ বিষয়ে যদি চাই এই যেটো 42তম সংশোধনী আছিল এটুক জেনেৰেলি মিনি কনষ্টিটিউশ্যন বুলিও কোৱা হয় কিহৰ কাৰণে কোৱা হয় কাৰণ এই যেটো এমেণ্ডমেণ্ট আছিল বা এই যেটো সংশোধনী আছিল এটোৱে জেনেৰেলি
বহুত এটা হিউজ চেঞ্জ কৰিছিলে ইয়াত যদি চাই তেতিয়াহ'লে ইণ্ডিয়াৰ যিটো ডেছক্ৰিপশ্যন আছে এই ডেছক্ৰিপশ্যনটোৱে চেঞ্জ কৰি দিছিলে কনষ্টিটিউশ্যনৰ যিটো ডেছক্ৰিপশ্যন লিখা আছিলে 42তম সংশোধনী অনুসৰি সেই ডেছক্ৰিপশ্যনটোৱে চেঞ্জ কৰি দিয়া হৈছিলে প্ৰথমতে আছিলে ছভাৰিন ডেম'ক্ৰেটিক ৰিপাব্লিক তাৰপিছত চেঞ্জ কৰি পেলাই ছভাৰিন ছ'চিয়েলিষ্ট ছেকুলাৰ ডেম'ক্ৰেটিক ৰিপাব্লিক কৰা হৈছিলে এণ্ড অলছ' চেঞ্জ দ্য ৱৰ্ডছ ইউনিটি অফ দ্য নেশ্যন টু ইউনিটি এণ্ড ইণ্টিগ্ৰিটি অফ দ্য নেশ্যন অৰ্থাৎ ইণ্টিগ্ৰিটি ৱৰ্ডটো তেতিয়া আকৌ নতুনকৈ এড কৰা হৈছিলে কিমান নং সংশোধনী অনুসৰি 42তম সংশোধনী অনুসৰি কেতিয়াবা এই বিষয়ে সুধিব পাৰে মনত ৰাখিব নেক্সট কুৱেশ্যনটো চাওঁ কুৱেশ্যন নম্বৰ 11 আমি বহুত বেছি টাইম লগোৱা নাই এটা কুৱেশ্যনৰ ওপৰত কাৰণ এইখিনি ৰিভিজনৰ কাৰণে হয় মই যেতিয়া ডিছকাছ কৰিম ইণ্ডিয়ান পলিটিৰ ওপৰত হয়তো অলপ টাইম লাগিব তেতিয়া আমি ভালকৈ এইখিনি কথা ডিছকাছ কৰি যাম নেক্সট কুৱেশ্যন চাওঁ কুৱেশ্যন নম্বৰ 11 হাউ মেনি ফাণ্ডামেণ্টেল ডিউটিজ আৰ ইনকৰ্পৰেটেড ইন দ্য কনষ্টিটিউশ্যন যেতিয়া সংবিধানত আমাৰ যিখিনি ফাণ্ডামেণ্টেল ডিউটিজ আছে সেইখিনি এড কৰা হৈছিলে তেতিয়া কেইটা ফাণ্ডামেণ্টেল ডিউটি এড কৰা হৈছিলে অপশ্যন নম্বৰ ডিটো কাৰেক্ট হ'ব 10টা কিন্তু বৰ্তমান যদি আমি চাওঁ তেতিয়াহ'লে ফাণ্ডামেণ্টেল ডিউটিজ কেইটা আছে 11টা ঠিক আছে মই আগতে ডিছকাছ কৰি আহিছিলোঁ যে 42তম সংশোধনী অনুসৰি আমাৰ যিখিনি ফাণ্ডামেণ্টেল ডিউটিজ আছে সেইখিনি এড কৰা হৈছিলে কিমান চনত এই 42তম সংশোধনীটো কিমান চনত হৈছিলে সেই বিষয়ে কেতিয়াবা সুধিব পাৰে 1976ত 1976ত হৈছিলে 42তম সংশোধনী আৰু ইয়াত এটা হিউজ চেঞ্জ কৰা হৈছিলে ঠিক আছে গতিকে এই সংশোধনীটোক মিনি কনষ্টিটিউশ্যন বুলিও জনা যায় বৰ্তমান সময়ত আমাৰ ফাণ্ডামেণ্টেল ডিউটিজ কেইটা আছে 11টা কি কি সেই বিষয়ে আপোনালোকে গুগলত এবাৰ চেক কৰি ল'ব কাৰণ ফাণ্ডামেণ্টেল ডিউটিজখিনি অলপ দীঘল হয় ইয়াত আলোচনা কৰি যাবলৈ অসুবিধা হয় চ' ফাণ্ডামেণ্টেল ডিউটিজ আছে 11টা আৰু আমাৰ 6টা আছে ফাণ্ডামেণ্টেল ৰাইটছ সেইকেইটা মনত ৰাখিব নেক্সট 12 নম্বৰ কুৱেশ্যনটো চাওঁ এডমিনিষ্ট্ৰেটৰ্ছ অফ ইউনিয়ন টেৰিটৰিজ আৰ ৰেছপঞ্চিবল টু দ্য আমাৰ যিখিনি ইউনিয়ন টেৰিটৰিজ আছে বা কেন্দ্ৰীয় শাসিত অঞ্চল আছে সেইখিনি কাৰ আণ্ডাৰত থাকে বা সেইখিনি ৰেছপঞ্চিবল কোন হয় অপশ্যন নম্বৰ চিটো কাৰেক্ট হ'ব প্ৰেচিডেণ্ট ইউনিয়ন টেৰিটৰিজ কাৰ আণ্ডাৰত আছে প্ৰেচিডেণ্টৰ আণ্ডাৰত গোটেইখিনি ৰেছপঞ্চিবিলিটি কোনে লয় প্ৰেচিডেণ্টে আৰু যেতিয়া ইমাৰ্জেঞ্চি হ'ব তেতিয়া গোটেই প্ৰশাসনটো কোনে চায় প্ৰেচিডেণ্টে ঠিক আছে নেক্সট 13 নম্বৰ কুৱেশ্যনটো চাওঁ দ্য প্ৰেচিডেণ্ট অফ ইণ্ডিয়া ইজ যিখিনি অপশ্যন আছে এ কমাণ্ডাৰ ইন চিফ অফ ডিফেন্স ফ'ৰ্চেছ নেক্সট দি আছে সুপ্ৰিম কমাণ্ডাৰ অফ আৰ্ম ফ'ৰ্চেছ নেক্সট দি আছে হেড অফ দ্য গভৰ্ণমেণ্ট সুপ্ৰিম কমাণ্ডাৰ অফ ডিফেন্স ফ'ৰ্চেছ অফ দ্য ইউনিয়ন এণ্ড এক্সিকিউটিভ হেড অফ দ্য ইউনিয়ন তো ইয়াৰ যিখিনি অপশ্যন আছে আমি শুনিলেই এনচাৰটো গমেই পাম অপশ্যন নম্বৰ ডিটো কাৰেক্ট হ'ব সুপ্ৰিম কমাণ্ডাৰ অফ ডিফেন্স ফ'ৰ্চেছ অফ দ্য ইউনিয়ন এণ্ড এক্সিকিউটিভ হেড অফ দ্য ইউনিয়ন নেক্সট 14 নম্বৰ কুৱেশ্যনটো চাওঁ দ্য প্ৰেচিডেণ্ট এড্ৰেছেছ both the houses of parliament assembled together অৰ্থাৎ যুটীয়াভাৱে কেতিয়া প্ৰেচিডেণ্টে বা ৰাষ্ট্ৰপতিয়ে আহ্বান কৰে দুইখন সদনৰ বৈঠক কেতিয়া আহ্বান কৰে মই এই বিষয়ে ডিছকাছ কৰিছিলোঁ তথাপিও আজি কৈ যাওঁ ইয়াৰ কাৰেক্ট এনচাৰটো অপশ্যন নম্বৰ চি ফাৰ্ষ্ট ছেছন আফটাৰ ইটছ জেনেৰেল ইলেকশ্যন এণ্ড দ্য ফাৰ্ষ্ট ছেছন অফ ইটছ ইয়েৰ দুটা টাইমতে কি কৰে প্ৰেচিডেণ্টে দুইখন সদনকে একেলগে মিলাই সভা পাতে অৰ্থাৎ যুটীয়া সভা তেওঁ আহ্বান কৰে দুটা টাইমতে কৰে ফাৰ্ষ্ট ছেছন আফটাৰ ইটছ জেনেৰেল ইলেকশ্যন এণ্ড দ্য ফাৰ্ষ্ট ছেছন অফ ইটছ ইয়েৰ এই কুৱেশ্যনটো বহুতবাৰ আহিছে কিন্তু নেক্সট 15 নম্বৰ কুৱেশ্যনটো চাওঁ আজি এইটোৱে লাষ্ট হ'ব দ্য ভেকেঞ্চি অফ দ্য অফিচ অফ দ্য প্ৰেচিডেণ্ট অফ ইণ্ডিয়া মাষ্ট বি ফিল্ড আপ উইথিন যদি কিবা কাৰণত প্ৰেচিডেণ্টৰ মৃত্যু ঘটে বা তেওঁ যদি ৰিজাইন দিয়ে তেতিয়াহ'লে সেই প্ৰেচিডেণ্টৰ পোষ্টটো কিমান দিনৰ ভিতৰত ফিল আপ কৰিব লাগিব যিখিনি অপশ্যন আছে তাৰ ভিতৰত কাৰেক্ট হ'ব অপশ্যন নম্বৰ বি 6 months মনত ৰাখিব প্ৰেচিডেণ্টৰ পোষ্টটো 6 মাহৰ ভিতৰত ফিল আপ হ'ব লাগিব বিভিন্ন কাৰণত প্ৰেচিডেণ্টৰ পোষ্ট খালী হ'ব পাৰে ধৰি লওক আপুনি ডেথৰ কাৰণে মৃত্যুৰ কাৰণে হ'ব পাৰে ৰেজিগনেশ্যনৰ কাৰণে বা ৰিমুভেলৰ কাৰণে হ'ব পাৰে বিভিন্ন কাৰণত হ'ব পাৰে যিয়ে কাৰণ নহওক কিয় যদি খালী হয় 6 মাহৰ ভিতৰত কিন্তু সেই পোষ্টটো ফিল আপ হ'ব লাগিব ঠিক আছে আজি আমি 15টা কুৱেশ্যন ডিছকাছ কৰিলোঁ 4 নম্বৰ কুৱেশ্যনটো মই এনচাৰ আপোনালোকক সুধিছিলোঁ তলত কমেণ্ট কৰিব তাৰ লগতে এছআই এক্সামৰ প্লেলিষ্টটো যদি চোৱা নাই গোটেই ভিডিঅ'খিনি যদি চোৱা নাই তেতিয়াহ'লে চাব পাৰিব নতুনকৈ মেথছ আৰু ৰিজনিঙৰ ক্লাছসমূহ দি থকা হৈছে যিমান পাৰোঁ আপোনালোকক সহায় কৰিবলৈ চেষ্টা কৰিছোঁ আৰু আগলৈও কৰি যাম যদি চেনেলটোলৈ নতুনকৈ আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব এই ভিডিঅ'টোত ইমানেই আমি পুনৰ লগ পাম ধন্যবাদ